Hello friends, moi Vanita apunarok swagatam janaisu mor YouTube channel Vanita's Creation lo friends. Ei video tot aji ami kotha patim sadharonote ga dhute ami kora eta phulor bikhoye jar folot amar bipod hobo pare. To friends bolok sun deri nokori video to arambho koru. Friends, God wato amar daily life or enekua ta kam jekebol amar horir poriskare nokore. Logote amar horiror hokolu phagorua bhab dur kore. Nijor horirok khodai poriskar aru husto kori rakhiboloi niyomit God wato kiman upokari heitu ami sobe jano. Kintu apuni jani asorit hobo je ami God war somoyot ene kisuman horu khura bhul koru jar folot dangor dangor somossar sammukhin hou. আনকি গা ধোৱাৰ সময়ত ষ্ট্ৰোক হৈ মৃত্যু হোৱা ঘটনাও আমি প্ৰায় শুনা পাওঁ যাৰ আঁৰত গা ধোৱা ধৰণেও বহুত নিৰ্ভৰ কৰে আপুনি হয়তো গমে পায় ষ্ট্ৰোক সাধাৰণতে গা ধোৱা সময়ত বাথৰুমত বেছিকৈ হয় কিন্তু ইয়াৰ আচল কাৰণ বেছিভাগ মানুহেই নাজানে তই বলকচোন আমি জানি লওঁ বাথৰুমত গা ধুবলৈ সময় বেছিভাগ মানুহে প্ৰথমতে মূৰত পানী দিয়ে বা মূৰটো তিয়াই লয় এইটো সম্পূৰ্ণ ভুল পদ্ধতি আপুনি জানেনে মাত্ৰ এই সৰু ভুলটোৱে বাথৰুম ষ্ট্ৰোক হোৱাৰ আকাংক্ষা বঢ়াই দিয়ে কিয় এনেকুৱা হয় জানেনে কাৰণ প্ৰথমতে মূৰত পানী দিলে বহুত দ্ৰুতভাৱে ৰক্ত মূৰত প্ৰবাহিত হয় আৰু যাৰ ফলত ধমনী আৰু শিৰা ছিঙি যাব পাৰে যাৰ ফলত হঠাতে মাটিত বাগৰি পৰা আৰু ষ্ট্ৰোক হ'ব পাৰে ফ্ৰেণ্ডছ আপুনি মূৰত কেতিয়াও প্ৰথমতে পানী নাঢালিব বলকচোন জানো কিদৰে গা ধুব লাগে প্ৰথমতে ভৰিৰ তলৰ অংশখিনি তিয়াব লাগে আৰু পিছত লাহে লাহে ভৰিৰ ওপৰৰ অংশ মানে হাতলৈ তিয়াব লাগে তাৰপিছত মুখত পানী দিব লাগে আৰু লাষ্টত মূৰত পানী দিব লাগে যিসকল ব্যক্তিৰ উচ্চ ৰক্তচাপ আৰু উচ্চ কলেষ্ট্ৰল আছে তেওঁলোকে এই পদ্ধতি মানি চলা উচিত তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব